আপোনালোকক সকলোকে স্বাগতম জানাইছো আৰু মোৰ ইউটিউব চেনেলটো যদি আপোনালোকে নতুনকৈ চাই আছে প্লিজ সাবস্ক্রাইব এটা কৰি দিব আৰু ভিডিওটো যদি চাই আপোনালোকৰ ভাল লাগে তেন্তে লাইক কমেন্ট এণ্ড শেয়ার কৰি দিব আজি মই আপোনালোকৰ মাজলৈ মানে এটা নতুন ৰেচিপি লৈ আহিছো গাহৰি মাংস আৰু তিতা কেৰেলা যেটো গাহৰি মাংস আমি বেলেগ বেলেগ পদ্ধতিৰে বনাই খাওঁ আৰু মই আপোনালোকৰ মাজলৈ লৈ আহিছো এই তিতা কেৰেলাৰ লগত গাহৰি মাংস কেনেকৈ বনাই খাব পাৰি তাকে লৈ আহিছো ভিডিওটো কেৱলকে চাই থাকিব যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগে তেন্তে লাইক কমেন্ট শ্বেয়াৰ এণ্ড শ্বেয়াৰ কৰি দিব আৰু লগতে যদি মোৰ চেনেলটো নতুনকৈ কোনোবাই চাই আছে প্লিজ সাবস্ক্রাইব এটা কৰি দিব আৰু তিতা কেৰেলা মানে তিতা কেৰেলাটোৰ লগত মাংস গাহৰি মাংসটো খালে খুবেই সোৱাদ হয় মানে যিহেতু গাহৰি মাংসত মানে তেল থাকে চৰ্বি মাংস থাকে সেইকাৰণে চৰ্বি মাংসখিনি মানে তিতা কেৰেলাৰ লগত বনালে মানে খুবেই ধুনীয়া হয় আৰু খাবলৈও পাৰি যিহেতু গাহৰি মাংসটো ইমান খাব নোৱাৰি তেল থাকে কাৰণে চৰ্বি মাংস থাকে কাৰণে চৰ্বি মাংসটো মানে তিতা কেৰেলা দিলে মানে কি হয় খাবলৈ ভাল লাগে আৰু খাবও পাৰি তেতিয়া আহক ভিডিঅ'টো দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ আপোনালোকে চাই থাকিব শেষলৈকে আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰি দিব কমেণ্ট কৰি দিব আৰু লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ প্ৰথমতে মই কি কি লৈছোঁ আহকচোন মই আপোনালোকক দেখাই দিছোঁ এইফালে আলু কাটি থৈছোঁ এইফালে তিতা কেৰেলা আৰু এইফালে বিলাহী দুটা লৈছোঁ তেজপাত পিঁয়াজ আদা নহৰু গোটেইখিনি ৰেডি কৰি থৈছোঁ এয়া দেখিছে তেল দিছোঁ কেৰাহীত যিহেতু কেৰাহীটো গৰম হ'ল তেল দিছোঁ তেল মই হিচাপত লৈছোঁ আপোনালোকে নিজে চাই মেলি লৈ দি দিব এতিয়া মই পিঁয়াজ আৰু তেজপাতটো এনেকৈ অকণমান ফ্ৰাই কৰি লৈছোঁ লগতে আদা নহৰু অকণমান দি দিছোঁ এয়া দেখিছে এনেকৈ অকণমান লৰাই দিব আৰু এতিয়া মই মাংসখিনি দি দিছোঁ আপোনালোকে চাই ল'ব মাংসখিনি মই এনেকৈ মাংসখিনি আচলতে মই বইল কৰি থৈছিলোঁ বইলিঙতে মানে পূৰা মই সিজিবলৈ দিছিলোঁ গাহৰি মাংসখিনি বইলিং কৰি পানীটো পেলাই দিব ইয়াত দেখিছে তাৰপিছত মই ইয়াত নিমখ হালধি এনেকৈ দিম বেলেগ মছলা ইয়াত মই ব্যৱহাৰ নকৰোঁ যিহেতু তিতা কেৰেলা দিম ইয়াত মই বেলেগ মছলা এড নকৰোঁ আৰু বেলেগ মছলা এড কৰিলে খাবলৈ ভালো নালাগিব ইয়াত দেখিছে মই ইয়াত আদা নহৰু পিঁয়াজ আৰু হালধি নিমখ জলকীয়া এইখিনিকে ল'ম আৰু তেজপাত এখিনি তাৰপিছত এনেকৈ লৰাই মেলি অকণমান ঢাকি দিলোঁ ইয়াত দেখিছে ধুনীয়াকৈ ফ্ৰাই হৈছে এইখিনি অকণমান মানে মই কালাৰটো চেঞ্জ হ'ব দিম ব্ৰাউন কালাৰ হ'বলৈ দিম অকণমান মাংসটো সিজিবলৈ দিম ইয়াত দেখিছে তাৰপিছত মই সিজাৰ পাছত এয়া কেৰেলাখিনি দি দিছোঁ তিতা কেৰেলাখিনি ইয়াত দেখিছে লগতে আলু কণ সৰু আলু দি দিছোঁ মই আৰু এতিয়া জলকীয়া এনেকৈ কাটি থৈছিলোঁ পকা জলকীয়া ইয়াত দেখিছে জলকীয়াখিনি এনেকৈ দি মেলি গোটেইখিনি এনেকৈ মিক্স কৰি লৈছোঁ এনেকৈ খালে মানে খুবেই সোৱাদ হয় আপোনালোকে ট্ৰাই কৰি চাবচোন তিতা কেৰেলাৰ লগত যিহেতু তিতা কেৰেলাৰ লগত মাংসটো বেছি মানুহে বেছিভাগ নাখায় বেলেগ পদ্ধতিৰে বনাই খায় সেইকাৰণে আজি তিতা কেৰেলাৰ লগত মই ট্ৰাই কৰিলোঁ ভাল লাগিলে আপোনালোকে ট্ৰাই কৰি চাবচোন খুবেই সোৱাদ হয় যিসকল মানে যোনে যোনে গাহৰি মাংস খায় তেওঁলোকে এনেকৈ ট্ৰাই কৰি চাব ভাল লাগে খায় আৰু এনেকৈ গোটেইখিনি অকণমান মই মিক্স কৰি দিছোঁ মিক্স কৰাৰ পাছত ইয়াতে মই কাটি থৈছিলোঁ যে দুটা বিলাহী এই বিলাহীখিনি ডাঙৰ ডাঙৰকৈ কাটি মেলি এনেকৈ দি দিছোঁ আকৌ এইখিনি দিয়াৰ পাছত মই অকণমান টাইম এনেকৈ লৰাই দিম লৰাই দিয়াৰ পাছত আকৌ অকণমান টাইমৰ কাৰণে এইখিনি ঢাকি ৰাখিব লাগিব যিহেতু ইয়াত মই পানী এড নকৰোঁ তেলতে ফ্ৰাই কৰিম সেইকাৰণে আপোনালোকে মিক্স কৰি থাকিব হেতাখনি দি নহ'লে লাগি ধৰিব ইয়াত দেখিছে ঢাকন মাৰিলোঁ ঢাকন মাৰি হোৱাৰ পাছত এয়া মোৰ সিজিছে আৰু মাংস আৰু তিতা কেৰেলা এনেকৈ আপোনালোকে মিক্স কৰি দি থাকিব আৰু বেলেগ মচলা এড নকৰিব যদি আপোনালোকে কালাৰটোৰ কাৰণে ৰেড চিলি অলপ দিব বিচাৰে যদি দিব মই দিয়া নাই ৰেড চিলি ইয়াত দেখিছে মই আচলতে তেলতে ফ্ৰাই কৰিম সেইকাৰণে এইখিনিত মই মানে এনেকৈ মাজে মাজে লৰাই দি আছোঁ এয়া দেখিলে মাংস মোৰ ভালদৰে সিজিবলৈ আৰম্ভ কৰিলে সিজিলে এয়া মই অকণমান আদা নহৰু পিচি থৈছিলোঁ সেইখিনি লাষ্টৰ সময়ত দি দিছোঁ এনেকৈ মানে বেছি টাইমো নালাগে কম টাইমতে হৈ যায় মাংসখিনি আপোনালোকে মনত ৰাখিব বইলিং কৰি ল'ব তেতিয়া মানে সোনকালে সিজি যায় ভাজোঁতে যিহেতু মই তেলতে ফ্ৰাই কৰিছোঁ সেইকাৰণে মই বইলিং কৰি মেলি মাংসটো এনেকৈ দি দিছোঁ খুব ধুনীয়াকৈ সিজিলে আৰু দেখিও ভাল লাগিছে এনেকৈ ট্ৰাই কৰি চাবচোন আপোনালোকে খুবেই সোৱাদ হয় খাবলৈ বহুত টেষ্টি হয় এনেকৈ গোটেইখিনি মই লৰাই দিছোঁ যাতে কেৰাহীখনত মানে লাগি নধৰে খুব ধুনীয়াকৈ মানে সিজিলে এয়া দেখিছে মই আলু এটা এনেকৈ আলু এডোখৰ এনেকৈ ভাঙি মেলি দেখাই দিছোঁ আৰু মাংসখিনি ব্ৰাউন কালাৰ হ'ল এতিয়া সিজিলে মই এইখিনি এতিয়া নমাবলৈ হৈ গ'ল মোৰ বেছি টাইম নালাগে এনেকৈ মাংসখিনি বইল কৰি মেলি ভাজিলে এয়া দেখিছে মই ইয়াত যিহেতু পানী এড কৰা নাই মোৰ সেইকাৰণে সোনকালে সিজিলে হৈ গ'ল মোৰ মাংস এতিয়া
মইতিয়া এখনি প্লেট এখনৰ এনেকে উলিয়াই মেলি আপোনাক দেখাই দিছো ভিডিওটো কেকলকে সোৱাৰ কাৰণে থ্যাংক ইউ আকৌ লগ পাম আপোনাক মোৰ নতুন এটা ভিডিঅ' লৈ